নিজনত জোনাল কাছিলে। নমস্কাৰ, বিকিৰাজ এণ্টাৰটেইনমেণ্ট চেনেলত প্ৰথমতে আপোনালোকক স্বাগতম জনাইছোঁ। নমস্কাৰ, মোৰ লগত আছে আজি আপোনাৰ ভাল অভিনেত্ৰী, খুব ভাল ধুনীয়া ডান্স কৰে তাই, আৰু তাত ধেৰ কভাৰ চং কৰি আছে, অলৰেডি আমাৰ লগত কামো কৰিছে গানত, এতিয়া নতুনকৈ আকৌ কৰিব, আমাৰ লগত শ্বৰ্ট ফিল্মো কৰিছে, আৰু তাই আৰ্ট কৰি খুব ভাল পায়, লগতে খুব ধুনীয়া তাই গান গাব পাৰে। আজি সৰুকৈ তাই এটা ইণ্টাৰভিউ ল'ম বুলি আহিলোঁ, তাই ধুনীয়া দুটামান গান গাইছে আপোনালোকক শুনাম, আৰু এইবোৰ ৱাল পেইণ্টিং দেখিছে যে তাই নিজে কৰা এইখিনি ৱাল পেইণ্টিঙৰ, মানে তাই আৰ্টতো ভাল, লগতে খুব ধুনীয়া এক্টিঙো কৰে, এক্টিং আপোনালোকে চাবলৈ পাব, ফাৰ্ষ্ট জানুৱাৰীত আহি আছে তামুলিতা প্ৰাৰ্থী, তাতে তাই ধুনীয়া এক্টিং কৰিছে, আৰু বেলেগো অন্য তাই কৰিছে, লগতে আজি তাইক লগ পাই ভাল লাগিলে, তাইৰ বিষয়ে অকণমান তাই নিজে কওক। নমস্কাৰ, মই প্ৰীতিস্মিতা দাস, এনেই আপোনালোক সকলোৱে মোক ডলি বুলিয়ে মাতিব পাৰে। তামুলিতা প্ৰাৰ্থীখন আশা কৰোঁ সকলোৱে আদৰি ল'ব, তাত আমি বহুতো কষ্ট কৰিবলগীয়া হৈছে, আমাৰ সকলোৱে বহুত কষ্ট হৈছে, সকলোৱে একেলগে মিলিজুলি কৰিছোঁ আৰু, বাকী আপোনালোকে আদৰি ল'ব, আপোনালোকৰ সহায় পাম বুলি আমি আশা কৰিলোঁ। ধন্যবাদ। আৰু বিশ্বাস আছে তামুলিতা প্ৰাৰ্থী খুব ভাল পাব, তামুলিতাও আছে আজি আমাৰ লগত, আমি অন্য এটা কামৰ কাৰণে লোকেশ্যন চাবৰ কাৰণেও আহিলোঁ, দুটা গান নতুন বছৰত আমি লৈ আহিম দুটা গান, লগতে তামুলিতা পাৰ্ট ফ'ৰ আহিব লাগিব, পাৰ্ট থ্ৰী অলৰেডি আমি 2021 আমি ফাৰ্ষ্ট জানুৱাৰী দিনা ৰিলিজ কৰিম। আজি লোকেশ্যন চোৱাৰ লগতে এই যিবোৰ লুকাই থকা প্ৰতিভাবোৰ বেলেগে নাজানে যে সেইবিলাক খুচৰিবলৈ আহিলোঁ, খুচৰি উলিয়াই যে তাই ধুনীয়া ধুনীয়া গান গাইছে, ধুনীয়া দুটামান গান মই অলৰেডি ৰেকৰ্ডিং কৰিছোঁ, গানকেইটা আপোনালোকে পাবই, অলপ পাছতে দিমেই সেইকেইটা শুনিব, গান কেনেকৈ পালে তাইক জনাব, আৰু মই বহুদিন আপোনালোকক একো দিব পৰা নাই আচলতে, মোৰ ব্যস্ততা, লগতে সেই কৰোণাকাল সেই হোৱাই নাই বৰ্তমানলৈকে, কিন্তু পৰিস্থিতি অলপ আগতকৈ ভাল হৈছে, যি পাৰোঁ এতিয়া পৰা কাম কৰি যাম, আকৌ আপোনালোকৰ মাজলৈ ভাল ভাল ভিডিঅ' যিমান পাৰোঁ চেষ্টা কৰিব আনিবলৈ, তাকে চাই থাকিব, আৰু যদি ভাল পায় লাইকটো কৰিবই, তাই কণ্ঠটো কেনেকুৱা মোক কমেণ্ট কৰি জনাব, আৰু আৰ্টবোৰটো দেখিছে কিমান ধুনীয়া আৰ্ট কৰে। মোৰ লগত আৰু আছে আজি তামুলিদাহঁত আছে, আমাৰ গোটেই টীমৰ মানুহ আছে, বাকী আমি আৰু ব্লগিং আগবঢ়াই আছোঁ, আপোনালোকে চাই যাব, কিপ ৱাচিং। জোনাকি বাটেৰে চিনাকি চিনাকি খোজেৰে, জোনাকি জোনাকি বাটেৰে চিনাকি চিনাকি খোজেৰে, তুমি নামি আহা মোৰ আকাশলে সপোন সিঁচি দিয়া, তুমি বিন মোৰ দিন লাগে অৰ্থবিহীন, তুমি জানো বুজা বাউলি মোৰে পিয়া, বাউলি মোৰে পিয়া, বুকুতে মোৰ তুমি ৰুৱা, ও বাউলি মোৰে পিয়া, আতৰি আতৰি থাকিলেও তুমি নিদিবা দলিয়াই মনৰ পৰা, দূৰ দূৰণিত থাকিলেও তুমি পৃথক নকৰিবা জীৱনৰ পৰা, মোৰ বাবে তুমি চিৰনতুনি নীতি কবিতা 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 কবিতা, আতৰি আতৰি থাকিলেও তুমি নিদিবা দলিয়াই মনৰ পৰা, দূৰ দূৰণিত থাকিলেও তুমি পৃথক নকৰিবা জীৱনৰ পৰা, মনৰ নিজান জোনাল কাছিলে, তোমাৰ মৰমৰ সুবাসানিলৈ হঠাতে শুকালে পোহৰৰ ফুলনি, নীলিমাৰ মাজতো নাথাকা যে তুমি, নাহি বাবে দনা হৈ বুকু ভৰা।